হ্যালো নমস্কাৰ, মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। মোক বহুত বাইদেউসকলে সুধি আছিলে যে ছাৰ, ASRLMS পোষ্ট ওলাইছে, কি পঢ়িব লাগিব, ব্লক কোঅৰ্ডিনেটৰ কাৰণে কি পঢ়িব লাগিব। মই বাইদেউহঁতক এটাই কথা ক'ম, যি পঢ়ক, যৌপাই পঢ়ক, ভালকৈ পঢ়িব। আমি আছোঁ আপোনালোকক গাইড কৰিবৰ কাৰণে কেনেকৈ কি কৰিব লাগিব, আৰু আপোনালোকে অলৰেডি বহুতখিনি এক্সপিৰিয়েঞ্চ হৈ গৈছে এইটো ক্ষেত্ৰত। খালি অকণমান পঢ়া শুনা কৰিলে আপোনালোকে ধুনীয়াকৈ চাকৰিটো ল'ব পাৰিব। খালি এইটো চাকৰি বুলিয়ে নহয়, অন্য বহুত এতিয়া চাকৰি ওলাব, APTCL ওলাব, DACCSৰ এক্সাম হ'ব, আপোনালোকে সেইবিলাক এক্সামতো এইকেইখন কিতাপ পঢ়িলে আপোনালোকে ধুনীয়াকৈ এক্সামবিলাক ক্লিয়াৰ কৰিব পাৰিব। এই ভিডিঅ'টো বিশেষকৈ মই বাইদেউসকলৰ কাৰণে বনাইছোঁ, যোনে আমাৰ ASRLMSত অলৰেডি কাম কৰি আছে কমিউনিটি কেডাৰ হিচাপে, যাতে বাইদেউসকলৰ সুবিধা হয়। আমাৰ অন্য যোনবিলাক ছাবস্ক্ৰাইবাৰ আছে তেখেতলোকে অলৰেডি অৱগত এইখিনি কিতাপৰ লগত, মই তথাপি বাইদেউহঁতৰ সুবিধাৰ কাৰণে মই আকৌ এই ভিডিঅ'টো বনাই দিছোঁ, যাতে বাইদেউহঁতে এক্সামটো ভালকৈ নিয়াৰিকৈ দিব পাৰে। চ' বাইদেউহঁতৰ আহক, মই আপোনালোকক কিতাপখিনি দেখাওঁ। এখন কিতাপ আপোনালোকক চবেই ৰিকমেণ্ড কৰিব, যিকোনো গভৰ্ণমেণ্ট এক্সামৰ কাৰণে, ষ্টেটিক পোষ্টৰ কাৰণে, ঠিক আছে। এইখন কিতাপ আপোনালোকে ল'ব পাৰে, এইখন আপোনালোকৰ শৈলেন বৈশ্য ডাঙৰীয়া লিখা কিতাপ হয়, তেখেতৰ পাব্লিকেশ্যনৰ কিতাপ, ঠিক আছে। চ' এইখন আপোনালোকে লিখি ল'ব পাৰে, শৈলেন বৈশ্য যোনখন আছাম জেনেৰেল। এইখন মই যদি কোনোবা কাৰোবাৰ ওচৰত যদি কিতাপ নাই প্ৰথমবাৰৰ কাৰণে কিনিব গৈছে, তো এইখন কিনিব। যদি আগৰ পৰাই যদি আছাম ইয়েৰ বুকখন আছে, এইখন পঢ়ি ল'ব হ'ব। কিন্তু ইয়াত বস্তুবিলাক ইমান আপডেটেড নাই, এইখনত বহুত বেছি আপডেটেডকৈ আছে, নতুন ভাৰ্চন হয়, ছেকেণ্ড এডিশ্যন হয়, ইয়াত বেছি আপডেটেড বস্তুবিলাক পাব, ঠিক আছে। চ' আপোনালোকে আছামৰ কাৰণে এই দুখনৰ ভিতৰত যিকোনো এখন ল'লেই হ'ল, আৰু 300 পৰা 400 টকাৰ ভিতৰত এই দুখন আপোনালোকে পাই যাব ফ্লিপকাৰ্টত, ঠিক আছে। আপোনালোকে আছাম ইয়েৰ বুকখন আছামিজ মিডিয়ামতো ল'ব পাৰে, যদি কাৰোবাৰ অসমীয়া ইংলিছত অসুবিধা হয়, কিন্তু কুৱেশ্যন পেপাৰ কিন্তু ইংলিছতে আহিব, ঠিক আছে। আৰু ইংলিছৰ কাৰণে আপোনালোকে এখন ল'ব পাৰে, ইংলিছৰ 15 নম্বৰ আছে, আপোনালোকে গম পায়। ইংলিছৰ কাৰণে এখন বেছি ইজি পাব, যদি আপোনালোকে লওঁ বুলি ভাবে, এখন 300 পৰা 400 টকাৰ ভিতৰত আপোনালোকে পাই যাব, ঠিক আছে। আৰু ইংলিছত বেছিকৈ বস্তু চাব নালাগে, ইংলিছত বেছি টান বস্তু চাব নালাগে, ঠিক আছে। আৰ্টিকেল চাৰ্টিকেল এইবিলাক চাব, মই ইয়াত অলৰেডি মাৰ্ক কৰি থৈছোঁ কি কি বেছি আহি থাকে এক্সামত, মই এইখিনি বস্তু আপোনালোকক দি দিম, ঠিক আছে। আৰু আপোনালোকে যদি ভাবে এখনো ল'ব পাৰে, ইংলিছৰ কাৰণে এখনো ভাল হয়, SP বাক্সি, এখন এখন আপোনালোকে 200 পৰা 300 টকাৰ ভিতৰত পাই যাব। আৰু চবতকৈ ইম্পৰ্টেণ্ট কিতাপখন হ'ল এইখন, এইখনক আপোনালোকে বাইবেল, গীতা ভাগৱত, কোৰাণ, যিয়ে নকওক, এইখন পঢ়া শুনা ল'ৰা ছোৱালীৰ কাৰণে এইখনৰ কিতাপ বহুত ইম্পৰ্টেণ্ট কিতাপ। এইখন যদি আপোনালোকে পঢ়ে, গোটেই তন্ন তন্নকৈ পঢ়ি যদি শেষ কৰি দিব পাৰে, আপোনালোকৰ ষ্টেটিক পৰ্চনৰ কাৰণে একো অসুবিধা নহ'ব, ঠিক আছে। এইখন মই ৰিচেণ্টলি ADR এক্সামত এইখনে পঢ়িছিলোঁ, মোৰ আগৰ ভাৰ্চন এটাও আছিলে, এইখন ফাটি চিটি এদায় হৈ গ'ল। চ' এতিয়া মই নতুনকৈ এখন ল'লোঁ, চ' এইখন পঢ়ি বহুতখিনি মই মোৰ লাভ হৈছিলে, বহুতখিনি মই বস্তু গমো পাইছিলোঁ, ঠিক আছে। যিকোনো এক্সামত মোৰ এইখন কিতাপে বহুত হেল্প কৰিছিলে, ঠিক আছে। আৰু ৰিচেণ্টলি ADRE এক্সামতো মই এটা কোৱালিফাই কৰিবলৈ সক্ষম হৈছোঁ, ঠিক আছে। চ' নেক্সট মেথছৰ কাৰণে আপোনালোকে কৈ আছিলে, মেথছৰ কাৰণে এইখন কিতাপ বহুত ভাল কিতাপ, এইখন খালি অলপ দামটো বেছি, 400 পৰা 500 টকাৰ ভিতৰত আপোনালোকে ফ্লিপকাৰ্টত পাই যাব, ঠিক আছে। ইয়াত আপোনালোকে গোটেইখিনি টপিক পাব, নাম্বাৰ ছিৰিজ পৰ্যন্ত, আপোনালোকে ব্লাড ৰিলেশ্যন চিলেশ্যনছ গোটেইখিনি আহিব। এই গোটেইখিনি টপিকেই বহুত ইম্পৰ্টেণ্ট, কাৰণ মেথছত 25 নম্বৰ আছে, মেথছ আৰু ৰিজনিঙত, ঠিক আছে। চ' আপোনালোকে এইখিনি কিতাপ ল'বই লাগিব, ঠিক আছে। আপোনালোকে সুধি আছিলে ইমান দিনে, আৰু এটা কথা মই বাইদেউসকলক কৈ থওঁ, ঠিক আছে। আপোনালোকে কম্পিউটাৰ নলেজ কিন্তু আপোনালোকক অলপ লাগিব, কাৰণ আপোনালোকে গম পায় আমাৰ ব্লক কোঅৰ্ডিনেটৰ কিমান ৰিপৰ্টিং কৰিব লাগে, কিমান বস্তু আপোনালোকে এটলিষ্ট মিনিমাম কম্পিউটাৰ নলেজখিনি কিন্তু আপোনালোকক লাগিব। আৰু হয়তো অনলাইন কৰোঁতে আপোনালোকক কম্পিউটাৰ চাৰ্টিফিকেট আপলোড কৰিবলগীয়া হ'ব পাৰে, মিনিমাম 6 মান্থ, কাৰণ মোৰ মনত পৰিছে যিমানটো মই এপ্লাই কৰোঁতে 6 মান্থছৰ কিন্তু কম্পিউটাৰ চাৰ্টিফিকেট দিবলগীয়া হৈছিলে, ঠিক আছে। আমি ভিডিঅ'টো কণ্টিনিউ কৰিম, এইখিনি কিতাপ আপোনালোকে মই ডেছক্ৰিপশ্যনত লিংকবিলাক দি দিম, ক'ৰ পৰা কিনিব পাৰি। ত' আপোনালোকে ইয়াৰ ভিতৰত যিকোনো এখন এখন কিতাপ ল'লেই হ'ব যথেষ্ট। চ' আৰু মই বেছি দীঘল নকৰোঁ ভিডিঅ'টো, আপোনালোকে গম পালে এতিয়া কি কিতাপ পঢ়িব লাগিব। খালি এটাই কথা, এইখিনি কিতাপ লওক, ভালকৈ পঢ়ক, আপোনালোকে ইজিলি এক্সাম ক্লিয়াৰ কৰিব। আৰু ডমেইন যোনখিনি আহিব ডিপাৰ্টমেণ্টেল ৰিলেটেড কুৱেশ্যন 20 নম্বৰ বা 30 নম্বৰ, সেইখিনি আমি কৰি দিম আপোনালোকক, মই চাই দিম সেইখিনি। আৰু যোৱাকালি এটা পাৰ্ট দিছোঁৱে, অহাকালিলৈ এটা পাৰ্ট দিম MCQ টাইপ। চ' আপোনালোকে সেইখিনি পঢ়িলে যথেষ্ট হ'ব। খালি আপোনালোকে মেথছ আৰু ইংলিছ আৰু ষ্টেটিক জিকেখিনি অলপমান মন দিয়ক, ঠিক আছে, সেইখিনি কৰক। আৰু আপোনালোকে এটা কথা মনত ৰাখিব, আপোনালোক কম্পিউটাৰ বিচাৰিব, কাৰণ মিনিমাম কম্পিউটাৰ নলেজ আপোনাক লাগিব যদি আপোনালোকে ASRLMSত কাম কৰিব বিচাৰে। এক্সেলে হওক বা ৱৰ্ড হওক বা আপোনালোকৰ মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট হওক, ঠিক আছে, বা আপোনালোকে মেইল কৰিব শিকিব লাগিব, গোটেইখিনি বস্তু আপোনালোকে শিকিব লাগিব, কাৰণ আমাৰ গোটেই ডিপাৰ্টমেণ্টৰ ৰিপৰ্টিঙৰ ওপৰত চলি আছে, বহুত ৰিপৰ্ট ডেইলি পঠাব লাগে। চ' আপোনালোকে কম্পিউটাৰ নলেজটো আপোনালোকক অলপ হ'লেও লাগিব, ঠিক আছে। আৰু আপোনালোকে সুধি আছিলে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটৰ কথা,
আমাৰ কমিউনিটি কেডাৰখিনিক মই কওঁ আপোনালোকে প্ৰথমতে এখন দৰখাস্ত দিয়ক DMMU ডিষ্ট্ৰিক্ট মিছন মেনেজমেণ্ট ইউনিট গৈ পেলাই এখন DPM ছাৰক আপোনালোকে এপ্লিকেশ্যন দিয়ক যে আপোনালোকৰ এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগে তেখেতে বাকীখিনি কৰি দিব তেখেতে হেল্প কৰিব নিশ্চয় এইটো ক্ষেত্ৰত আৰু এটাই কথা কয় আৰু কিছুমান মোক ছাবস্ক্ৰাইবাৰে সুধি আছিলে যে মই ছাৰ প্ৰাইভেট স্কুলত কৰি আছোঁ এতিয়া মই এপ্লাই কৰিব পাৰিম অভিয়াছলি পাৰিব কাৰণ স্কুলত কৰাটো কমিউনিটিৰ কাৰণে কাম কৰাই হয় চ' আপোনালোকে সেয়াও পাৰিব ঠিক আছে খালী কোনোবা যদি বিশালত কাম কৰি আহিছে কোনোবা শ্বপিং মলত কাম কৰি আহিছে কিন্তু সেইটো নহ'ব কিন্তু আপোনালোকে NGOটো কাম কৰিলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব ঠিক আছে চ' সেইটোৱে আছিলে আজি ভিডিঅ'টো পঢ়ি থাকক নিশ্চয় আপোনালোকৰ ভৱিষ্যতটো ভাল হ'ব আৰু এইটো পৰীক্ষা বুলি নহয় আগন্তুক যোনবিলাক পৰীক্ষা আহি আছে DSS হওক বা APDCL হওক আপোনালোকে পঢ়ি থাকক তাৰ ভিতৰত যিকোনো এটা চাকৰি আপোনালোকে হোৱাটো নিশ্চিত থেংক ইউ ছ' মাছ আৰু আপোনালোকৰ দিনবিলাক যাতে শুভ হওক ধন্যবাদ।